হাই ফ্রেন্ডস, কি খবর আপোনালোকৰ? আশাৰ ভালে আছে আৰু মই ভালে আছোঁ। মই যোৱা সোমবাৰে আহিছিলোঁ মুম্বাইৰ পৰা। আজি সোমবাৰ, পূৰা এসপ্তাহ হ'ল। এইকেইদিন মানে ব্লগ দিব পৰা নাই, ক'তো ওলাই যোৱা নাই মুম্বাইৰ পৰা। তাৰপিছত মানে গা ইমান ভাল নাই, অলপ চৰ্দি, অলপ জ্বৰ ভাৱ হ'ল। গা ভাল নাই কাৰণে ক'তো যোৱা নাই। প্লেনিং আছে যাবৰ কাৰণে, বহুত জেগাত যাম, ভাল ভাল ব্লগ বনাম, আপোনালোক দেখিবলৈ চেষ্টা কৰিম। আজিৰে ভিডিঅ'টোত বিশেষ একো নাই, মানে মই ইউটিউবত চাই শিকিছিলোঁ যে কাৰোবাৰ যদি পুখুৰী এনে পৰি আছে, তাত যদি মানে মাছ পালন কৰা হয়, ভাল লাভৱান হয় বুলি পাইছিলোঁ, ইউটিউবতে দেখিছিলোঁ। গতিকে ইউটিউবত চাই মানে মোৰ দুটা পুখুৰী আছে, ইমান ডাঙৰ নহয় সৰু। এটাত মই ঘৰত খাবৰ কাৰণে মাছ দিছোঁ, আৰু এটাত মই মানে ব্যৱসায়িক ভিত্তিত মাছ দিছোঁ। গতিকে আহকচোন চাওঁ মোৰ মাছবিলাক কিমান ডাঙৰ হৈছে আৰু কি দানা দিওঁ, আপোনালোক দেখুৱাই যাওঁ। আৰু মই বৰ্তমান এইটো দানা ব্যৱহাৰ কৰি আছোঁ। এইটো দানা মানে এইটো দানা কম দামৰ পৰা আছে, 40 টকা আছে, 45 টকাৰ আছে, আৰু এইটো 50 টকা লয়। এইটো মানে ভিটামিনটো অলপ বেছি আছে, মানে 20%, 24% থকা আছে, আৰু এইটোত 28% আছে, সেইকাৰণে এইটো দামটো অলপ বেছি। বৰ্তমান এইটো দানা ব্যৱহাৰ কৰিছোঁ। আহক আমি পুখুৰীলৈ যাওঁ। আৰু আপোনালোকে দেখা এইটোৱে হৈছে মোৰ পুখুৰী। ইমান ডাঙৰ নহয়, বহুত সৰু হয়, সেইকাৰণে বেছিকৈ মাছ দিব পৰা নাই, মানে অলপ কমকৈ হ'লেও দিছোঁ আৰু এবাৰ ব্যৱসায় ভিত্তিত। চাওঁ কি লাভ হয় এবাৰ, কি লছ হয়। মাছবিলাকে মানে দানা দিয়াৰ লগে লগে দৌৰে খাবৰ কাৰণে। এইবিলাক হৈছে অকল ৰূপচন্দা মাছ, এইবিলাক বেলেগ নাই। মানে বেলেগ মাছো আছে, কিন্তু বেলেগ মাছটো মানে দানা খাব নাহে, দানাটো অকল ৰূপচন্দা মাছে খায় ওপৰত দিলে এনেকৈ। আৰু ইয়াতে কিছুমান আছে 1 কেজি চাইজৰো আছে, কিছুমান আধা কেজিও আছে, 600 গ্ৰাম, 700 গ্ৰাম এনেকুৱা আছে, আৰু কিছুমান আধা কেজিৰ তলতো আছে। মানে গোটেইবিলাক মাছ বেলেগ বেলেগ, এটা চাইজৰ মাছ নাই। মানে দিওঁতে একেলগে দিছোঁ মাছ এৰি, কিন্তু মাছবিলাক কোনো এটা চাইজৰ হোৱা নাই, ডাঙৰ সৰু হৈ আছে। সেইটো কি হৈছে বাৰু সেনেকুৱা নাজানো, এইটো এবাৰ প্ৰথমবাৰৰ কাৰণে কৰিছোঁ যিহেতু ইমান এটা অভিজ্ঞতা নাই। আৰু ইয়াতে কিমান মাছক কিমান দানা দিব লাগে সেইটোও ইমান নাজানো, সেইটো এটা অনুমানত দিওঁ আৰু। মানে দিনটোত 2 কেজি, 3 কেজি এনেকৈ দিয়া যায়, কোনোবাদিনা অলপ কমকৈও দিওঁ, এনেকৈ দি থাকোঁ মাজে মাজে। দানা ৰেগুলাৰ দিওঁ, কিন্তু কোনোবাদিনে 1 কেজিও দিওঁ, কোনোবা 2 কেজি, 3 কেজি এনেকৈ দি থাকোঁ। আৰু মাছ মোৰ ইয়াতে আছে 1100 দিছোঁ ৰূপচন্দা, আৰু বাকী ৰৌ, মিৰিকা, ভকুৱা এনেকৈ আছে কিবা আনি, কিন্তু সেইবিলাক হিচাপ কৰা নাই। আৰু মই ৰূপচন্দাটো মানে হিচাপ কৰি দিছোঁ, পূৰা 1100 দিছোঁ। গতিকে কিমান লাভ হয় কি হয় চাই থাকোঁ বাৰু এইবাৰ। এনেকৈ মানে দানা দিয়াৰ পিছত মাছবিলাক চাব ভাল লাগে, গোটেইবিলাক একেলগে আহি যায়। এনে দানা ছটিয়াই দিয়াৰ লগে লগে ভিতৰত থাকক, মানে এটা জেগাতে আহি যায় মাছকেইটা। ইয়াতে ডাঙৰ সৰু চব মিক্স হৈ আছে এনেকৈ। আৰু লাভ লছটো মই দেখুৱাম আৰু আপোনালোককো জনাম, যেতিয়া মাছবিলাক বিক্ৰী কৰিম তেতিয়া ভিডিঅ' এটাই বনাম, কিমান খৰচ হ'ল, কিমান লাভ হ'ল সেইবিলাক মই আপোনালোকক জনাম। চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, বেলেগ গানটো দবাই থৈ দিব, তেতিয়াহে মই মানে ভিডিঅ'টো দিলে আপোনালোকে পাই যাব। এই হ'ল মোৰ পুখুৰী আপোনাক দেখাবলৈ। আৰু এটা চাগৰ ফালে এইটো সৰু, এইটো বেছি ডাঙৰ বনোৱা সৰু। ইয়াতে ৰূপচন্দা মাছ দিছোঁ মই 1100, আৰু বেলেগ বেলেগো মাছ আছে, কিন্তু ব্যৱসায়িক ভিত্তিত মানে মই ৰূপচন্দা মাছ দিছোঁ 1100। এতিয়া এনেকৈ দানা ডেইলি 2 কেজি, 3 কেজি এনেকৈ দানা দি আছোঁ। গতিকে এতিয়া আমি দেখা পালে মাছ কিছুমান 1 কেজি পাৰ হৈ গৈছে, কিছুমান 1 কেজি আছে, কিছুমান আধা কেজিৰো আছে, কিছুমান আধা কেজি হোৱাই নাই, এনেকুৱা চাইজৰো আছে। একে সমান ডাঙৰ হোৱা নাই, একে সমান ডাঙৰ হোৱা নাই গোটেইবিলাক, অলপ ডাঙৰ সৰু হৈ আছে। আৰু একমাহ দুমাহমান গ'লে মাছগিলা বিক্ৰী কৰিম বুলি ভাবিছোঁ। গতিকে কিমান লাভ হয়, কিমান খৰচ হ'ল, গোটেই আপোনাক আৰু এটা ভিডিঅ' বনাই আপোনালোক দেখুৱাম। মাজতে যেতিয়া মাছ বিক্ৰী কৰিম তেতিয়া দেখুৱাম। তো আপোনালোকে চালে নিশ্চয়। আৰু মই মাছটো আনিছিলোঁ ৰঙিয়াৰ পৰা, এইটো গাঁৱত মানে বেপাৰীৰ পৰা ৰাখিলে অলপ দামটো বেছি যায়, সেইকাৰণে ৰঙিয়াৰ পৰা নিজে গৈ কিনে আনিছিলোঁ। যোৰা 3 টকা হিচাপে আনিছিলোঁ,
এতিয়া মই বহুখিনি কম পাইছোঁ গাঁৱত পেপাৰতকৈ ৰখাতকৈ। আৰু যিটো দানা দানাটো মানে আজিকালি য'তে ত'তে পায়, ওচৰৰ দোকান গেলামাল দোকানবিলাকতো ৰাখে, দানাটো য'তে ত'তে পায়। আপোনালোকৰো যদি এনে এনেকুৱা পুখুৰী এনে আছে তেতিয়াহ'লে আপোনালোকেও আনি দিব পাৰে, নিশ্চয় বহুত লাভান্বিত হ'ব। মই যেতিয়া মাছবিলাক বিক্ৰী কৰিম আৰু প্ৰায় একমাহ দুমাহমানৰ ভিতৰত মাছটো বিক্ৰী কৰিম, বিক্ৰী কৰিলে কিমানখিনি মোৰ মূল আছিল, লাভ কিমানখিনি হ'ল, গোটেইখিনি ভিডিঅ' কৰি আপোনালোক আৰু এটা ভিডিঅ' বনাম মই। গতিকে যদি আপোনালোকে জানিব বিচাৰে তেতিয়াহ'লে চাব, মোৰ চেনেলত ছাবস্ক্রাইব ৰাখিব, তেতিয়া নিশ্চয় আপডেটটো পাব আপোনালোকে। গতিকে আজিলৈ ভিডিঅ' মানে শেষ কৰিলোঁ, যদি চাই ভিডিঅ'টো চাই ভাল পাই তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিব।